নামরূপ সাৰ কাৰখানালৈ অখনি সংকেত। যিকোনো মুহূৰ্তত বিক্ৰী হ'ব পাৰে উত্তৰ পূবৰ একমাত্ৰ সাৰ উদ্যোগ। শ্ৰমিকৰ মাজত হাহাকাৰ। নামরূপ সাৰ কাৰখানাৰ ওপৰত হেন চকু পৰিছে মোদী চৰকাৰৰ। চলিত বিত্তীয় বৰ্ষতে চৰকাৰে বিক্ৰী কৰিব উত্তৰ পূবৰ কৃষিজীৱীসকলৰ একমাত্ৰ ভৰসা এই সাৰ কাৰখানাটো। উল্লেখ্য যে সাৰ কাৰখানাটোৰ প্ৰথম আৰু দ্বিতীয় গোট বন্ধ হৈ যোৱাত আওপুৰণি তৃতীয় গোটটোৱে সাৰ উৎপাদন কৰি কৃষকৰ চাহিদা পূৰণ কৰি আহিছিল। উল্লেখ্য যে 2006 চনত তেতিয়াৰ সাৰ মন্ত্ৰী ৰামবিলাস পাছোৱানে নামৰূপত উপস্থিত হৈ সাৰ কাৰখানাটোৰ চতুৰ্থ গোট নিৰ্মাণ কৰা হ'ব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, যদিও সেয়া অসাৰ প্ৰতিপন্ন হ'ল। শেহতীয়াকৈ 100 কোটি টকা সাৰ কাৰখানাটোৰ বাবে আগবঢ়োৱা হৈছিল, যদিও সাৰ উদ্যোগটো ইমান কম ধনেৰে জীয়াই ৰখাৰ সম্ভৱপৰ নহ'ল। চলিত বিত্তীয় বৰ্ষত কেন্দ্ৰীয় চৰকাৰে নৱনিয়োজিত নীতিৰ আধাৰত সাৰ উদ্যোগটো বন্ধ কৰিবলৈ লোৱাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে উদ্যোগটোৰ ভিতৰ চৰাত। আমাৰবাসী ৰাইজ, কৰ্মচাৰী আৰু যিয়ে যেনেকৈ শুনিছে প্ৰত্যেকে আশ্চৰ্য প্ৰকাশ কৰিছে। কাৰণ এটা কথা, য'ত আমি দেখোঁ সবকা সাথ সবকা বিকাশ, বিকাশ হোৱাটো নামৰূপ বিকাশ হোৱাটো অতৰ দিনে আমি বিশ্বাস কৰি আছিলোঁ যে নামৰূপ বিকাশ হ'ব। নামৰূপ বিকাশ কেনেকৈ হ'ব? সাৰ কাৰখানা নতুন এটা গোট 2006 চনত যিটো স্থাপন হৈছিলে সেইটো অনতিপলমে গঠন হ'ব, স্থাপন হ'ব। তাৰপিছত 2 নম্বৰ 3 নম্বৰ যিকেইটা পুৰণা প্লাণ্ট আছিলে এই প্লাণ্টকেইটাৰ ৰিপেয়াৰিং হ'ব আৰু নামৰূপখন উজ্বলিব, এইখিনি কথা আমাৰ বিশ্বাস আছিল। কিন্তু কালি পৰহি দেখিলোঁ চতুৰ্থ গোট স্থাপন কৰা দূৰৰে কথা, সেইটো সেইখিনি কথা তল পৰিলে। এইটো বিক্ৰী কৰা এটা প্ৰক্ৰিয়া এটা চৰকাৰে হাতত লৈছে, যিটো কথা আমাৰ একেবাৰে সহ্য নহয়। এইটো ৰাজহুৱা এটা প্ৰপাৰ্টি, ৰাজহুৱা এটা গোটেই অসমৰ এটা প্ৰপাৰ্টি। সাৰ কাৰখানাৰ যোগেদি অসমৰ এটা উদ্যোগিক জগতত বিশেষ এটা আমি ভূমিকা পালন কৰি আহিছোঁ, তেনে ক্ষেত্ৰত আজি যদি এইখিনি কৰিবলৈ যায়, কিন্তু এই কথাখিনি আমি সহ্য কোনো পধ্যে নকৰোঁ। মনোজ তামুলী, ৰিপৰ্ট প্ৰথম খবৰ।